Hello everyone, today we will learn some words with same sound but different meaning. অৰ্থাৎ এনেকুৱা কিছুমান শব্দ যিবোৰৰ উচ্চাৰণ একেই কিন্তু অৰ্থ বেলেগ। প্ৰথম শব্দটো হৈছে পিচ, PIECE, পিচ মানে টুকুৰা, PEACE, পিচ মানে শান্তি, ইয়াৰ উচ্চাৰণ পিচ। দ্বিতীয় শব্দটো হৈছে এড, এড মানে বিজ্ঞাপন, ADD, এড মানে যোগ কৰা, আৰু এই দুইটা শব্দৰ উচ্চাৰণ হৈছে এড। তৃতীয় শব্দটো হৈছে ডেজাৰ্ট, DESERT, ডেজাৰ্ট মানে মৰুভূমি, DESSERT, ডেজাৰ্ট মানে মিঠাই। দুইটা শব্দৰ উচ্চাৰণ ডেজাৰ্ট। আশা কৰোঁ ভিডিঅ'টো সকলোৰে ভাল লাগিছে। ধন্যবাদ।